মাজতে এবাৰ সোমাইছিলে কিন্তু এতিয়া কমিলে মাজতে আকৌ দুই তিনদিন ধৰি যি যেনেকুৱা ধাৰাষাৰ বৰষুণ দিছে আকৌ পানী সোমোৱাৰ সম্ভাৱনা আছে আৰু এইবাৰ হয়তো অলপ বাঢ়িব পানী বেছিকে বাঢ়িব সাম্ভাব্য় বান পৰিস্থিতি কেনেকুৱা মোকাবিলা কৰিব আমাৰ যিটো প্ৰস্তুতি চলাই আছো আমাৰ এতিয়া এইবাৰ আমাৰ নতুনকে দুটা মেচিন নৌকা আমি বনাইছো আৰু সেইটো দি আমি পেট্ৰলিং ৰিভাৰ পেট্ৰলিং যিটো কয় নৌকা বিহার সেটা আমি কৰি আমার যে তহলদারি নৌকা তহলদারি সে আমি করি আর যেহেতুকে এরিয়া আমার বাড়ি গেল এটা মাটিকালি মাতিকালি আসে বেশি বাড়ি গল গে আমার এটা পেট্রলিংও করবো অল্প যেহেতু ব্রহ্মপুত্র ওসর তো গতি চারি ফালের পৰা পানি সুমায় গতি আমার নৌকা আছে সেইখানে আমি ঠিক কৰিছো। হাত নৌকা ধরো দশটামান হাত নৌকা আমি ঠিক করলো যু সিপেয়িং আসে ঠিক করলো

এইবার ধরক হাইলেন্ড নতুনকে বনা হওয়া নাই কিন্তু যিখিনি হাইলেন্ড আগর পর আছে সেইখিনি হাইলেন্ড আমার সাফা করা হল জঙ্গল হয়ে যায় মাজতে তো এইখানে সাফা চিকুণ করা হল যেহেতু সর সর জীব জন্তু এটা সংখ্যা বাড়িছে উপযুক্ত একটা ঠাই বিচারব কারণ চারিফালে পানি হয়ে গেলে থাকি বলে দিকদার হয় অসুবিধা পায় সো তে আমার আছে অভয়ারণ্যখন যথেষ্ট খিনি আছে হাইলেন্ড তাতে আশ্রয় লোক পর্যাপ্ত পরিমাণ আছে আছে আছে

কিন্তু এইবাৰ হয়তো আমি অনুমান কৰিছো এইবাৰ খহনীয়া অলপ কম হ'ব অভয়াৰণ্যখনত যিহেতুকে ৰিভাৰ চেনেলৰ চেঞ্জ হৈ গৈছে চেঞ্জ হোৱা কাৰণে আমাৰ ফালে যিটো উত্তৰ চাইডে যিটো অভয়াৰখন আছে তাতে অকণমান বালি চালি পুতিছে গতিকে বালি পোতা কাৰণে কি হ'ব চেনেল যিটো ৰিভাৰৰ সোঁত যিটো নদীৰ সোঁতটো সেইটো সেইটো চাইডেদি নাযাব পাৰে আমি মানে অনুমান কৰিছো আৰু চ' সেইকাৰণে এতিয়া এই বছৰটো বাৰু তেনেকুৱা খহনিয়াৰ কাৰণে তেনেকুৱা নাই কিন্তু চাও অহা বছৰ কিবা কৰিব পাৰিম নে নাই